নমস্কাৰ বন্ধুসকল স্বাগতম জানাইছো প্ৰাচীন হার্বস হেলথ কেয়ার ইউটিউব চ্যানেললৈ আজিৰ এই ভিডিওত মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্রোডাক্ট যাৰ নাম হল প্ৰাচীন হার্বস ডেন্টা ম্যাজিক এই ডেন্টা ম্যাজিক খসা কৈ এটা ম্যাজিক ইয়াত আছে পিপলি লং তেল নিম তেল তুলসী নীলগিরি তেল কর্পূর আৰু লগতে মেন্থল এই সকলোবোৰ সামগ্ৰী একগোট কৰি আয়ুর্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বস হেলথ কেয়ার প্রাইভেট লিমিটেডে ডেন্টা ম্যাজিক ইয়াক ব্যৱহাৰ আপুনি বিভিন্ন ধৰণে কৰিব পাৰে ই তিনিটা ধৰণৰ কাম কৰিব পাৰে আপোনাৰ মাউথৱাছ হিচাপে কাম কৰে ই দাঁতক আপোনাৰ মজবুত আৰু আলু মজবুত কৰিবৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব পাৰে আৰু এটা কাম কৰিব পাৰে যিবোৰ মানুহৰ মুখত বেয়া বেয়া গোন্ধ ওলায় মুখৰ গোন্ধ নাশ কৰিবৰ কাৰণে মাউথৱাছ হিচাপেও আপুনি ব্যৱহাৰ কৰিব পাৰে ইয়াক ব্যৱহাৰ কৰিবৰ কাৰণে ব্ৰাছডালত আপুনি দুটুপাল ডেন্টা ম্যাজিক লগাই লৈ টুথপেষ্টৰ সৈতে আপুনি টুথব্ৰাছ কৰিলে আপোনাৰ দাঁতৰ সম্পূৰ্ণৰূপে সমস্যাবোৰ দূৰ হৈ যায় দাঁত বিষোৱা দাঁতৰ আলু বিষোৱা আলু ফুলা ইত্যাদি ধৰণৰ সমস্যা আপোনাৰ দূৰ হয় এটা গিলাচত চাৰিভাগৰ এক অংশ পানী লৈ তাতে দুটুপাল ডেন্টা ম্যাজিক ঢালি সেয়া মুখত গাৰ্গল কৰিলে আপোনাৰ মুখৰ সম্পূৰ্ণ দুৰ্গন্ধ নাশ হয় লগতে আপোনাৰ যদি দাঁতৰ আলু বিষ বা দাঁত বিষ হয় তেনেহ'লে অকণমান কপাহ লৈ ডেন্টা ম্যাজিক অলপমান লগাই সেই বিষোৱা অংশত বা দাঁতত কামুৰি সেই ঠাইত লগাই থ'লে বিষ উপশম হয় এই ডেন্টা ম্যাজিকটো সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰা হৈছে ইয়াৰ কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাই ইয়াক প্ৰস্তুত কৰি উলিয়াইছে প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে আৰু ইয়াৰ বজাৰ কৰিছে বা মাৰ্কেটিং কৰিছে চি এছ এম আই কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অফ ইণ্ডিয়া ইয়াৰ বজাৰ মূল্য হৈছে 175 টকা ইয়াক প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব প্ৰাচীন হার্বসৰ ডেন্টা ম্যাজিক আৰু এনেধৰণৰ ভিডিঅ'বোৰ আপুনি যদি সঘনাই পাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনে পাইছে আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ